সমাগত বিধানসভা নির্বাচন, সমাগত বিটিআরৰ উপনির্বাচন, সিডলি বিধানসভা সমষ্টিৰ উপনির্বাচনৰ বাবে চিৰাঙত বৈঠক, বৈঠকত বিজেপি ইউপিপিএলৰ এজিপিৰ প্ৰতিনিধিবৰ্গ। সিডলি বিধানসভা সমষ্টিৰ উপনির্বাচনৰ বাবে চিৰাঙৰ চাপাগুৰিস্থিত হোটেল হিমালয়ত বিজেপি ইউপিপিএলৰ এজিপিৰ কৰ্মীৰ এখন সন্মিলিত বৈঠক অনুষ্ঠিত হয়। দুইটা দলৰ জিলা আৰু মণ্ডল পৰ্যায়ৰ নেতাকৰ্মীৰে বৈঠকত মিলিত হয় মন্ত্ৰী অশোক সিংহল, বিটিআৰৰ মুখ্য প্ৰমোদ বড়ো, কোকৰাঝাৰৰ সাংসদ জয়ন্ত কুমাৰ বসুমতাৰী, উপমুখ্য গোবিন্দ চন্দ্ৰ বসুমতাৰী, বিটিআৰৰ পাঁচজনকৈ কাৰ্যবাহী সদস্য, বিজনীৰ বিধায়ক অজয় কুমাৰ ৰায়ৰ লগতে দুয়ো দলৰ জিলা নেতাসকল। সভাত বিশেষকৈ উপনির্বাচনৰ প্ৰাৰ্থী আৰু ৰণকৌশল সন্দৰ্ভত আলোচনা হয়। দুপৰীয়া 12 বজাৰ পৰা আৰম্ভ হয় এই গুৰুত্বপূৰ্ণ সভাখন। সভাৰ শেষত মন্ত্ৰী অশোক সিংহলে উপনির্বাচন সন্দৰ্ভত মিত্ৰ দলৰে আলোচনা হোৱাৰ কথা জনায়। সিডলি সমষ্টিৰ ভিত্তিত উপনির্বাচনৰ বাবে মিত্ৰ দলৰ সমন্বয় সমিতি গঠন হোৱা বুলি জনায় মন্ত্ৰীজনে। লগতে সিংহলে কলে মিত্ৰজোঁটৰ অন্তৰ্গত কেউটা দলৰ কৰ্মী উৎসাহী। 3 ঘণ্টা জোৰা বৈঠকত আলোচনা হয় সিডলি সমষ্টিৰ কথা। আজি উপনির্বাচনক লৈ বিজেপি UPPL AGP দলৰ লগত আমি মিটিং কৰিলোঁ, কোৰ্ডিনেশ্যন কমিটি কৰা হ'ল আৰু মানে তিনিটা পাৰ্টি, মিত্ৰজোঁটৰ তিনিটা পাৰ্টিৰ কাৰ্যকৰ্তাৰ মাজত বহুত উৎসাহ আছে। সকলোৱে একগোট হৈ মিত্ৰজোঁটৰ প্ৰাৰ্থীক বিপুল ভোটত জিকাম বুলি সংকল্প লৈছে। অহা দিনবোৰত দিনে ৰাতি একেলগত কাম কৰি আমি এই সংকল্পটো সম্পূৰ্ণ কৰিম বুলি আমি সিদ্ধান্ত লৈছোঁ। আজি মোৰ এজেণ্ডাত আছিলে সিডলি উপনির্বাচন আৰু গোটেই 3 ঘণ্টা জোৰা মিটিং সিডলি উপনির্বাচনক লৈ চলিলে। বিটিআৰৰ মুখ্য প্ৰমোদ বৰুৱাই কয় যে আজি মন্ত্ৰী ডাঙৰীয়াই উপনির্বাচনৰ বাবে আমি কৰি থকা কামৰ পৰ্যালোচনা কৰে। তেওঁ লগতে কয় বিজেপি UPPLৰ প্ৰত্যেক কৰ্মীয়ে পৃথকে পৃথকে কাম কৰি আছে। 60,000তকৈ অধিক ভোটত জয়ী হ'ব মিত্ৰ দল। আমি UPPLে UPPL হিচাপে, বিজেপিয়ে বিজেপি হিচাপে নিজৰ ফিল্ডত কাম কৰি আছে আৰু একেলগে কিছুমান কোৰ্ডিনেশ্যন মিটিং আনঅফিচিয়েলি হৈ গৈছে আৰু আজি অফিচিয়েলি এই মিটিংটো ইয়াত হৈ গ'ল। আৰু আজিৰ পৰিৱেশত আমি যিখিনি আলোচনা কৰিলোঁ, আমাৰ যিখিনি ৰিপৰ্ট আছে, আমাৰ প্ৰাৰ্থী মানে বহুত ভোটত বিজয় হ'ব। প্ৰায় আমি 60,000 টাৰ্গেট ৰাখিছিলোঁ কিন্তু ইয়াতকৈ আৰু বেছি ভোটত বিজয় হ'ব তেনেকুৱা এটা পৰিৱেশ হৈ গৈছে। ইপিনে বিটিআৰৰ বিজেপি কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দেৰ বিৰুদ্ধে উঠা অভিযোগ সন্দৰ্ভতো প্ৰমোদ বৰুৱাই কয় যে বিষয়টো আমিও পৰ্যবেক্ষণ কৰি আছোঁ। বাকী বিজেপিয়ে তেওঁৰ বিষয়ে কি ব্যৱস্থা ল'ব সেয়া তেওঁলোকৰ কথা বুলি জনায় প্ৰমোদ বৰুৱাই। চিৰাঙৰ পৰা আব্দুল মালিক আহমেদৰ ৰিপৰ্ট, NKTV+।